ঘণ্টাত 90-110 কিলোমিটাৰ প্ৰচণ্ড গতিত উত্তৰ দিশে আহি আছে ঘূৰ্ণীবতাহ মিকজৌ। ঘূৰ্ণীবতাহ মিকজৌৰ ভয়ংকৰ ৰূপ এফালৰ পৰা সংহাৰ চলাইছে সাগৰীয় ঘূৰ্ণী মিকজৌমে। সাগৰীয় ঘূৰ্ণীবতাহৰ প্ৰকোপত এই পৰ্যন্ত 10 জন লোকৰ মৃত্যু। প্ৰচণ্ড ঘূৰ্ণীবতাহৰ বাবে বাতিল ঠাই বিশেষে ৰেলৱে সেৱা, বাতিল বহুকেইখন বিমানৰ উৰণ, বন্ধ শিক্ষানুষ্ঠান। বংগোপসাগৰত শক্তি বৃদ্ধি কৰিছে ঘূৰ্ণীবতাহ মিকজৌমে। দাক্ষিণাত্যত সাগৰীয় ঘূৰ্ণী মিকজৌমে লৈছে সংহাৰী ৰূপ। সাগৰীয় ঘূৰ্ণীৰ কবলত পৰি চেন্নাইত এই পৰ্যন্ত মৃত্যু হৈছে 10 জনকৈ লোকৰ। বাট পথ, ঘৰ দুৱাৰ সকলো জলমগ্ন হৈ পৰিছে চেন্নাইত। ক্ষতিগ্ৰস্ত অঞ্চলৰ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। এই ঘূৰ্ণীবতাহৰ নাম মিকজৌম, ম্যানমাৰে দিছে এই নাম। বৰ্তমান শক্তি বৃদ্ধি কৰি উত্তৰ দিশে আগুৱাইছে ঘূৰ্ণীবতাহ মিকজৌম। কিছু সময়ৰ পিছত এই ঘূৰ্ণীবতাহে আঘাত হানিব দক্ষিণ অন্ধ্ৰপ্ৰদেশ উপকূলত। দক্ষিণ অন্ধ্ৰপ্ৰদেশ উপকূলত ঘূৰ্ণীবতাহে স্থলভাগ স্পৰ্শ কৰি আগুৱাব। দুপৰীয়াৰ ভিতৰত ঘূৰ্ণীবতাহ প্ৰৱেশ কৰিব স্থলভাগত। বতৰ বিজ্ঞানীসকলে অনুমান কৰিছে যে অন্ধ্ৰপ্ৰদেশৰ নেল্লোৰ আৰু মছলিপট্টনমৰ মাজেৰে বাপাতলা উপকূলত এই ঘূৰ্ণীবতাহে খুন্দা মাৰিব স্থলভাগত। সেই সময়ত এই শক্তিশালী ঘূৰ্ণীবতাহৰ গতিবেগ ঘণ্টাত 90-110 সৰ্বোচ্চ 110 কিলোমিটাৰ প্ৰতি ঘণ্টাত গতিবেগ হ'ব। বুধবাৰৰ পৰা বৃহস্পতিবাৰৰ ভিতৰত বৰষুণৰ প্ৰবল সম্ভাৱনা আছে বুলি জনাইছে বতৰ বিজ্ঞান বিভাগে। বৰষুণৰ লগতে ধুমুহাও হ'ব পাৰে উপকূলৰ জিলাসমূহত। বংগ উপকূলত মৎস্যজীৱীসকলৰ বাবে কোনো সতৰ্কবাণী জাৰি কৰা হোৱা নাই যদিও তামিলনাডু আৰু পুডুচেৰী উপকূলত আজি মৎস্যজীৱীসকলক সমুদ্ৰলৈ যোৱাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। অন্ধ্ৰপ্ৰদেশৰ উপকূলত বুধবাৰলৈ মৎস্যজীৱীসকলক সাগৰৰ পাৰলৈ যোৱাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। উৰিষ্যা উপকূলত বুধবাৰলৈ সমুদ্ৰ তীৰলৈ যোৱাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। ঘূৰ্ণীবতাহৰ প্ৰভাৱত দক্ষিণ ভাৰতত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে। দক্ষিণ অন্ধ্ৰপ্ৰদেশৰ উপকূলতো বৰষুণৰ সম্ভাৱনা আছে। তামিলনাডু আৰু পুডুচেৰী উপকূলতো বৰষুণৰ সম্ভাৱনা। বৰষুণ হ'ব পাৰে অন্ধ্ৰপ্ৰদেশ, কেৰালা, তামিলনাডু, কৰ্ণাটক, পুডুচেৰী, কাৰাইকল আৰু মাহেত। ইতিমধ্যে দাক্ষিণাত্যত সাগৰীয় ঘূৰ্ণী মিকজৌমে লৈছে সংহাৰী ৰূপ। সাগৰীয় ঘূৰ্ণীৰ কবলত পৰি চেন্নাইত এই পৰ্যন্ত মৃত্যু হৈছে 10 জনকৈ লোকৰ। বাট পথ, ঘৰ দুৱাৰ সকলো জলমগ্ন হৈ পৰিছে চেন্নাইত। ক্ষতিগ্ৰস্ত অঞ্চলৰ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। NDRF আৰু SDRF দল নিয়োগ কৰা হয়। মংগলবাৰে চেন্নাই, কাঞ্চিপুৰম, চেংগলপট্টু আৰু তিৰুভাল্লুৰত চৰকাৰী বন্ধ ঘোষণা কৰা হৈছে। ব্যক্তিগত কোম্পানীকো ঘৰৰ পৰাই কৰ্মচাৰী কাম কৰাৰ নিৰ্দেশ দিয়া হৈছে।